খাদ্য সামগ্ৰী নহয় এবাৰ ফ্ৰিজৰ ভিতৰত ওলাল চোৰ সামগ্ৰীত এই ঘটনা সংঘটিত হৈছে গৃহস্থৰ চকুত ধুলি দি ফ্ৰিজৰ ভিতৰত সোমাই থকা চোৰক হাতে লুটে কৰায়ত্ব কৰে আৰক্ষীয়ে ৰহমত আলী নামৰ গভাইত চোৰটোৱে আৰক্ষীৰ পৰা পলাবলৈ গৈ সংঘটিত কৰে এই কাণ্ড আৰু এই চোৰটোক আমি দেখুৱাই আছো ফটো দেখুৱাই আছো আৰু যিটো মুহূৰ্তত ফ্ৰিজৰ পৰা এনেদৰে কৰায়ত্ব কৰা হৈছিল চোৰটোক সেইটো মুহূৰ্তৰে ফটো আমি দেখুৱাই আছো নিউজ লাইভৰ দৰ্শকসকলক খাদ্য সামগ্ৰী নহয় এবাৰ ফ্ৰিজৰ ভিতৰত ওলাল চোৰ সামগ্ৰীত এই ঘটনা সংঘটিত হৈছে গৃহস্থৰ চকুত ধুলি দি ফ্ৰিজৰ ভিতৰত সোমাই থকা চোৰক হাতে লুটে কৰায়ত্ব কৰে আৰক্ষীয়ে ৰহমত আলী নামৰ গভাইত চোৰটোৱে আৰক্ষীৰ পৰা পলাবলৈ গৈ সংঘটিত কৰে এই কাণ্ড